মই কর্ণ কুন্তীৰ সন্তান, এনে সন্তান যাক এদিন লোকলজ্জাৰ ভয়ত দলিয়াই দিয়া হৈছিল নদীৰ গৰ্ভত, যাক মাতৃস্নেহৰ পৰা বঞ্চিত কৰোৱা হৈছিল জন্মৰ তৎক্ষণত, এনে পুত্ৰ যি জীৱনৰ প্ৰতি মুহূৰ্ততে লাভ কৰিছিল আঘাত আঘাত আৰু আঘাত। কৰ্ণৰে ধন্যময় জীৱনৰ ধন্যময় মাতৃদেৱী মোৰ, তোমাক দিছো শত শত ধন্যবাদ মোৰ। তোমাৰ অৱহেলাৰ বাবেই চোৱা কৰ্ণ আজি কোন দিশে ধাৱিত, এতিয়া নাহিবা মাতৃ কাষলৈ মোৰ, নুখুজিবা একোকে মোক, নালাগে মোক তোমাৰ সেই স্নেহৰ বাক্য, নালাগে মোক আৰু তোমাৰ কোলাত আশ্ৰয়। জীৱনৰ খুন্দাত ভাঙি ছিঙি যোৱা মোৰ মনৰ দেৱালবোৰক নিজে আৰু গঢ় দিম মাতৃ, যোৱা মাতৃ যোৱা মাতৃ। কৰ্ণৰ মস্তিষ্কত দি থৈ সকলোখিনি বুজা, যোৱা মাতৃ তুমি তোমাৰ পঞ্চপুত্ৰৰ কাষলৈ, নাহিলেও হ'ব দিয়া এই হতভাগা কৰ্ণৰ কাষলৈ। নালাগে পঢ়িব মোৰ মস্তিষ্কত থকা চিন্তাবোৰ, নালাগে পুৰাব তুমি মোৰ মনৰ হেঁপাহবোৰ, কিন্তু অভিশপ্ত জীৱনৰ যৱনিকা পৰিবৰ সময়ত এবাৰ চাই যাবা মোক। কুৰুক্ষেত্ৰত মোৰ সেই তেজেৰে ধুৱাই থোৱা শৰীৰ দেখি বুজিবা মাতৃ মোৰ সেই তেজৰ মূল্য। মাতৃ কি হ'ল, আচৰিত হ'লা নেকি? নেহতা অজ্ঞাত চাকে তুমি, তোমাৰ অৰ্জুনৰ শৰৰ আগতেই লুপ্ত পাব এই কৰ্ণৰ জীৱন, হ'ব বহুমতী মুক্ত এই কৰ্ণৰ ভৰৰ পৰা, পাব তৃপ্তি নিদাৰুণ মাতৃৰ হৃদয়ে, কিন্তু সেইদিনা নোবোৱাব চকুলো মাতৃ, যোৱা মাতৃ যোৱা মাতৃ যোৱা মাতৃ।